হাই বন্ধুসকল, আজি আকৌ আহিলোঁ আপোনালোকক এটা নতুন চিষ্টেম লৈ। হোৱাটছআপৰ যিবিলাক মেছেজ কোনোবাই ডিলিট কৰি দিয়ে, চ' সেই মেছেজবোৰ আপোনালোকে চাব নোৱাৰে। চ' সেই মেছেজবোৰ কেনেকৈ চাব পাৰিব আপোনালোকে, তাৰ বিষয়ে আজি মই এই ভিডিঅ'টোৰ সহায়ত আপোনালোকক বুজাই দিবলৈ ওলাইছোঁ। চ' বন্ধুসকল, বলক ভিডিঅ'টো আপোনালোকক বুজাই দিওঁ যে কেনেকৈ আপোনালোকে হোৱাটছআপৰ ডিলিট হোৱা মেছেজবোৰ চাব পাৰিব। চ' আপোনালোকৰ লাভ হ'ব ইয়াতে। আপোনালোকৰ যদি কোনোবাই মেছেজ, কিছুমান মেছেজ আপোনাক দিয়ে, তাৰপিছত এইটো মেছেজ ডিলিট কৰি দিয়ে, আপোনাক তাত আহি যায় যে এইটো মেছেজ আপুনি চাব নোৱাৰে। সেই মেছেজটো আপুনি চাব পাৰিব আৰু আপোনাৰ কিছুমান তথ্য সংগ্ৰহ হ'ব, আৰু লগতে আপুনি এই চিষ্টেমটো প্ৰয়োগ কৰিব পাৰিব। সবলক কেনেকৈ এই চিষ্টেমটো প্ৰয়োগ কৰিব মই আপোনালোকক বুজাই দিওঁ। আপোনালোকে কেৱল ভিডিঅ'টো সম্পূৰ্ণ চাব, সম্পূৰ্ণ নাচালে আপোনালোকে একো বুজি নাপাব, সম্পূৰ্ণ চালে আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিলে একদম বুজি পাব। চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তাৰ আগতে কৈ থওঁ, যিসকলে মোৰ চেনেলটো নতুন চাই আছে, ডিকে মেজিক এণ্ড এণ্ড্ৰইড টেকনিকেল, এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ ভিডিঅ'ৰ তলতে ডঙা এটা বটম আছে, তাৰপিছত ঘান্তি এটা আছে, ঘান্তিটো আহিব, ঘান্তিটো ক্লিক কৰি দিব, আৰু একো কৰিবলগা নাই। চ' বলক ভিডিঅ'টো আপোনালোকক বুজাই দিওঁ। আপোনালোকে বহুত আশাৰে বাট চাই আছে চাবলৈ ভিডিঅ'টো। সবলক ভিডিওটো দেখাই দিও। বন্ধুসকল, এতিয়া আপোনালোকক মই এপ্লিকেশ্যনটো দেখাই দি আছোঁ। বন্ধুসকল, এপ্লিকেশ্যনটো এইটো, এপ্লিকেশ্যনটোৰ নাম আপোনালোক কৈ দিলোঁ, নটিছ এপ। এই এপ্লিকেশ্যনটোৰ সহায়ত আপোনালোকে এই মেছেজবোৰ, এনেকুৱা মেছেজবোৰ চাব পাৰিব যিবিলাক মেছেজ হোৱাটছআপত মানে ডিলিট কৰি দিয়ে। চ' এইবিলাক মেছেজ আপোনালোকে চাব পাৰিব। চ' ইয়াৰ ফলত আপোনালোকৰ কি হ'ব, সুবিধা হ'ব, মানে আপোনাৰ কিছুমান ডকুমেণ্টছ, আপোনালোকৰ কিছুমান তথ্য সংগ্ৰহ কৰিব পাৰিব, আৰু বহুতো কিবা কিবি ইয়াতে কৰিব পাৰিব। বন্ধুসকল, আপোনালোকক এপ্লিকেশ্যনটোৰ বিষয়ে আপোনালোকক বুজাই দিওঁ। চ' মই এপ্লিকেশ্যনটো অ'পেন কৰিছোঁ, আপোনালোকক দেখাই দিছোঁ। আপোনালোকক অ'পেন কৰিছোঁ, আপোনালোকক অ'পেন কৰিলে এনেকুৱা নাহিব, আপোনালোকক এলাউ দিব আহিব। মইতো ডাইৰেক্ট আহিছোঁ। চ' আপোনালোকে এলাউ দি দিব, অ'পেন কৰিব, তাৰপিছত ইয়াতে থ্ৰী ডেজ আছে ওপৰত, থ্ৰী ডেজত ক্লিক কৰিব, ছেটিংছ আছে, ছেটিংছত ক্লিক কৰিব, তাৰপিছত শ্ব' অন ষ্টেটাছ বাৰ, ইয়াতে ক্লিক কৰিব। চ' আপোনালোকক কি কি এপ্লিকেশ্যনৰ মানে নটিফিকেশ্যন লাগে, মানে কোনটো এপ্লিকেশ্যনৰ, মোৰ বিশেষকৈ হোৱাটছআপৰ যিটো মেছেজ ডিলিট কৰি দিয়ে, সেইটোৰ কাৰণে মই আপোনালোকক এই ভিডিঅ'টো বনালোঁ। তাৰ কাৰণে হোৱাটছআপৰ বিষয়টো আপোনালোকক বুজাই দিওঁ। চ' মই কেৱল হোৱাটছআপটো অন কৰিছোঁ। যদি আপোনালোক অল এপছ মাৰে, অল এপছত অন কৰি ল'ব পাৰিব, আৰু যদি নালাগে অফ কৰি কেনে কেৱল যিটো লাগে আপোনালোকক, মোৰ হোৱাটছআপটো লাগে, মই হোৱাটছআপটো অন কৰি দিছোঁ, ৰ'ব, মই কেৱল হোৱাটছআপটো অন কৰি দিলোঁ। তাৰপিছত তলত আছে ছেভ নটিফিকেশ্যন, এইটো ক্লিক কৰিব। এইটো কোনটো এপ্লিকেশ্যনৰ আপোনালোকক নটিফিকেশ্যন লাগে, চ' মোক হোৱাটছআপটো লাগে, হোৱাটছআপটোৰ বিষয়েটো বুজাই আছোঁ। চ' হোৱাটছআপটো অন কৰিলোঁ। চ' আপোনালোকে যোনটো মানে যিটো এপ্লিকেশ্যনৰ আপোনাৰ লাগে এইটো অন কৰি থ'ব। চ' তাৰপাছত আপোনালোকে এইটো পাছৱৰ্ড থ'ব পাৰিব, প্ৰাইভেচিত আছে, আৰু লক ৱেট, এইটো আপোনাৰ লক স্ক্ৰীন, যিটো আপোনাৰ লক স্ক্ৰীনখন আহিব তাতো আপোনাৰ এইটো নটিফিকেশ্যনটো তাত শ্ব' কৰিব, এইটো অন কৰি থ'ব পাৰে এইটো। চ' মই এইটো অফ কৰি থৈ দিছোঁ। তাৰপিছত ইয়াতে একো কৰিবলগা নাই, বেগ হৈ আহিব, কেৱল আপোনালোকৰ হোৱাটছআপৰ ইয়াতে নিউ অল চাট ফাইনেন্স, এইবিলাক ফাইনেন্স চাইনেন্স এইবিলাক এইবিলাক নাই আপোনালোকৰ। চ' নিউ, যদি আপোনাৰ কোনোবাই মেছেজ এটা ডিলিট কৰি দিয়ে, কেৱল নিউত আহিব, নটিছ এপটো অ'পেন কৰিব, ইয়াতে আপোনালোকে ৰিড মোৰ ইয়াতে এনেকৈ পঢ়িব পাৰিব। চ' বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক দিব, চ' বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক দিবলৈ নাপাহৰিব, আৰু যদি কিবা আপোনালোকৰ বুজাত অসুবিধা হৈছে, মোৰ তলত কমেণ্ট ছেকশ্যন আছে, কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰি সুধিব পাৰিব, মই আপোনালোকৰ ৰিপ্লাই কৰি আপোনালোকক বুজাই দিম। চ' আশা কৰোঁ আপোনালোক সবেই ভালেই আছে,
আৰু এনেকুৱা ভিডিঅ' যদি পাব বিচাৰে ছাবস্ক্রাইব কৰি ল'ব মোৰ চেনেলটো। আৰু এনেকুৱা অসমীয়া ভিডিঅ'ৰ ওপৰত আকৌ লগ পাম আপোনালোকক এই চেনেলটোৰ জৰিয়তে। ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব। আজিলৈ এৰিলোঁ, বাই বাই, টেক কেয়াৰ।